নমস্কাৰ ইয়াৰ আগৰ ভিডিওটোত আমি ডিসকাস কৰিছিলো এজ অফ নাও আমি কেনেদৰে ইংলিশ সেন্টেন্সবোৰত ব্যৱহাৰ কৰিব পাৰো যদি আপোনালোকে সেই ভিডিওটো চোৱা নাই সেই ভিডিওটোৰ লিংক মই ওপৰৰ আই বুটাম আৰু তলৰ ডেসক্ৰিপচন বক্সত দি দিছো আপোনালোকে সেই ভিডিওটো চাই আপোনালোকে এজ অফ নাও কেনেদৰে ব্যৱহাৰ কৰে বা আপুনি কেনেদৰে ব্যৱহাৰ কৰিব তাৰ বিষয়ে জানিব পাৰিব আজিৰ এই ভিডিওটোত আমি ডিসকাস কৰিম সো ফাৰ আপোনালোকৰ মাজত কেইবাজনো ভিউৱাৰ্ছে মোক কৈ আছে যে সো ফাৰ আমি কেনেদৰে ইংলিশ সেন্টেন্সত ব্যৱহাৰ কৰিম তাৰ ওপৰতো এটা ভিডিও লাগে গতিকে আপোনালোকৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো মই প্ৰস্তুত কৰিছো আশা কৰো আপোনালোকে ভিডিওটো ভাল পাব আৰু ভিডিওটো যদি হেকলৈকে চাই আপোনালোকে সো ফাৰ অতি সহজে ইংলিশ সেন্টেন্সত ইউজ কৰিব পাৰিব গতিকে আশা কৰো আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাব আৰু ভিডিওটো যদি ভাল পায় প্লিজ শেয়াৰ আৰু লাইক কৰি যাবলৈ সমুলি নাপাহৰিব সকলোৰে মাজত শেয়াৰ কৰিব আৰু ভিডিওটো লাইক কৰি যাব আৰু যদি আপোনাৰ মাইন্ডত কিবা টপিক আছে তেতিয়াহলে কমেন্ট বক্সৰ মাধ্যমেৰে আপোনালোকে মোক আপোনালোকৰ টপিকৰ বিষয়ে জনাব পাৰে সো আহক এটা ভিডিওটো আৰম্ভ কৰো এতিয়া কথা হল আপুনি ইংৰাজী কোনো এটা সেন্টেন্স কবলৈ যাওঁতে কোনবোৰ সেন্টেন্সত আপুনি সো ফাৰ ব্যৱহাৰ কৰিব লাগিব আপুনি সো ফাৰ ব্যৱহাৰ কৰিবলৈ যাওঁতে প্ৰথমতে আপুনি জানিব লাগিব সো ফাৰৰ অসমীয়া অৰ্থ সো ফাৰৰ অসমীয়া অৰ্থ হল এতিয়া লৈকে যেতিয়া আপুনি কোনো এটা বাক্যত এতিয়া লৈকে বুলি কবলৈ যাব অতীতৰ পৰা বৰ্তমানৰ এই মুহূৰ্তলৈকে বুলি কবলৈ যাব যাৰ অৰ্থ হল এতিয়া লৈকে বুলি কবলৈ যাওঁতে আপুনি ইংৰাজী বাক্যটোত ব্যৱহাৰ কৰিব লাগিব সো ফাৰৰ কেইটামান এক্সাম্পল লৈ আহিছো এই এক্সাম্পল কেইটাৰ মাধ্যমেৰে মই আপোনালোকক বুজাই দিবলৈ যত্ন কৰিম আৰু আপোনালোকেও এই সেন্টেন্সবোৰ বা এই এক্সাম্পল কেইটা চাই আপোনালোকেও এনে ধৰণৰ সেন্টেন্স ঘৰতে প্ৰেক্টিস কৰিব লাগিব আপুনি যেতিয়া প্ৰেক্টিস কৰিব আপোনাৰ বাবে এই কনসেপ্টবোৰ একেবাৰে সহজ হৈ পৰিব সো মই এটা অসমীয়া বাক্য ক'ব পাৰো যে এতিয়ালৈকে সকলোবোৰ ঠিকই গৈ আছে ধৰক আপোনাক কোনোবা এজন ব্যক্তিয়ে সুধিলে যে আপোনাৰ কামবোৰ কেনে গৈছে বা তোমাৰ কামবোৰ কেনে গৈছে সো আপুনি কৈছে যে এতিয়ালৈকে সকলোবোৰ ঠিকই গৈ আছে এতিয়ালৈকে মই ঠিকই আছো বা এতিয়ালৈকে সকলোবোৰ ঠিকই গৈ আছে তেনে ধৰণে কবলৈ যাওঁতে আপুনি ব্যৱহাৰ কৰিব লাগিব সো ফাৰ সো আমি কেনেদৰে ব্যৱহাৰ কৰিম সো এই বাক্যটোকে যদি মই ইংৰাজীত কওঁ তেতিয়া মই কম যে সো ফাৰ থিংস আৰ গোইং ৱেল মানে কি কৈছে সো ফাৰ এতিয়ালৈকে things are going well সকলোবোৰ ঠিকে থাকে গৈ আছে so far things are going well এতিয়ালৈকে সকলোবোৰ ঠিকে থাকে গৈ আছে next sentence কি কৈছে so far so good মানে ইয়াৰ অৰ্থ কি so far মানে এতিয়ালৈকে so good মানে খুব ভাল so এতিয়ালৈকে খুব ভাল সো আপুনি ধৰ কাৰোবাক ক'বলৈ ভাল এতিয়ালৈকে খুব ভাল so far so good মই এতিয়ালৈকে মোৰ আধা ষ্টাফকহে লগ পাইছো এই বাক্যটোত এতিয়ালৈকে ব্যৱহাৰ হৈ আছে সো এতিয়ালৈকে ব্যৱহাৰ হৈ থকাৰ লগে লগে আমি so far ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে I have met only the half of the staff so far so far মানে এতিয়ালৈকে মই মোৰ আধা ষ্টাফকহে লগ পাইছো ঠিক তেনে ধৰণে নেক্সট এটা সেন্টেন্স ক'ব পাৰো যে মই তোমাৰ মেইলটো এতিয়ালৈকে ৰিসিভ কৰা নাই সো বাক্যটো কি কৈছে চাওক এতিয়ালৈকে মানে একচনটো কমপ্লিট হোৱা নাই সো তেনেকুৱা ক্ষেত্ৰত আমি so far ব্যৱহাৰ কৰিব পাৰো সো আমি ক'ব পাৰো যে so far I haven't received your mail মানে এতিয়ালৈকে মই আপোনাৰ মেইলটো ৰিসিভ কৰা নাই এনেদৰে আমি so far ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে so far আমি ইংলিশ সেন্টেন্সবোৰত কেনেদৰে ব্যৱহাৰ কৰো যদি আপোনালোকে এই ভিডিওটোৰ পৰা so far ইউজ আৰু কনসেপ্টৰ বিষয়ে জানিব পাৰিলে তেতিয়াহলে এই ভিডিওটো সকলোৰে মাজত শেয়াৰ কৰি যাওক আৰু ভিডিওটো চোৱাৰ পিছত লাইক কৰি যাবলৈ সমুলি নাপাহৰিব আৰু যদি আপোনাৰ মাইন্ডত কিবা টপিক আছে কমেন্টৰ মাধ্যমেৰে আপোনালোকে মোক আপোনালোকৰ টপিকৰ বিষয়ে জনাব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব মই যেতিয়াই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও